হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল লেটছ নো দৰ্শকসকল মোৰ এই ভিডিঅ'টিত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ ডাকঘৰৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ চিঠি বা প'ষ্ট কি ধৰণে পঠিয়াওঁ দৰ্শকসকল পোনপ্ৰথমে আমি অৰ্ডিনেৰী পষ্টৰ কথা কওঁ যে অৰ্ডিনেৰি অৰ্ডিনেৰী প'ষ্টেৰে কোনো এখন চিঠি এঠাইৰ পৰা আন এঠাইলৈ পঠিওৱাৰ কাৰণে এই ধৰণে এটা এণ্ডাপ ল'ব বা খাম এটা ল'ব আৰু লৈ ইয়াতে আপোনাৰ টু এড্ৰেছটো লিখিব টু কালৈ লিখিব লাগে এইটো টু লিখিলে হ'ল আৰু তাত আপোনাৰ যিধৰণে নেকি মই ইয়াতে লিখিছোঁ টু শ্ৰী ব্ৰজেন শইকীয়া স্বৰ্ণ শ্ৰী উপেন শইকীয়া ভিলেজ ৰূপতলা পিয়ন নাহৰবাৰী ডিষ্ট্ৰিক্ট যোৰহাট আছাম ছেভেন এইট ফ'ৰ জিৰ' টু নাইন কিন্তু দেখিছে যে ইয়াতে মই ফৰ্ম এড্ৰেছটো লিখি থৈ দিছোঁ মানে কোনে চিঠিখন পঠিয়াব কিন্তু যদিহে এইখন অৰ্ডিনেৰী প'ষ্ট হয় ইয়াত কিন্তু কোনো ফৰ্ম এড্ৰেছ লিখাৰ দৰকাৰ নহয় আৰু অৰ্ডিনেৰী প'ষ্টেৰে চিঠিখন পঠিয়াবলৈ হ'লে ইয়াতে আপুনি কোনো প' ডাকঘৰৰ কাউণ্টাৰত যোৱাৰ দৰকাৰ নাই প'ষ্ট বক্সত এই চিঠিখন পাঁচটকীয়া টিকট এটা মাৰি পেলাই এইখন চিঠি প'ষ্ট বক্সত সোমাই দিলে হ'ল আৰু ঠিক তেনেধৰণে অলপ পলমকৈ হ'লেও চিঠিখন গন্তব্যস্থান গৈ পাব এতিয়া আমি আহোঁ ৰেজিষ্টাৰ প'ষ্টৰ কথালৈকে দৰ্শকসকল ৰেজিষ্টাৰ প'ষ্ট কৰিবলৈ ঠিক একেধৰণেই প্ৰথমতে তোৰ এড্ৰেছটো যিধৰণে মই ইয়াতে লিখিছোঁ আৰু আনফালে ফ্ৰম এড্ৰেছ কোনে পঠিয়াব চিঠিখন তাত লিখি লিখিব লাগে এই ফৰ্ম এড্ৰেছটো সন্মুখৰ পিঠিত লিখি লৈ আপোনাৰ পিছৰ পিঠিত বেক চাইডত লিখিলেও হৈ যায় আৰু ইয়াতে ওপৰত কিন্তু চিঠিখনত খামটো একেবাৰে ওপৰত ৰেজিষ্টাৰ প'ষ্ট বুলি লিখিব লাগে মই ইয়াতে আৰ এ জি ডট ই ৰেজিষ্টাৰ প'ষ্ট বুলি লিখি দিলোঁ ঠিক এনেকৈ লিখি যিটো বা যিখন চিঠি পঠিয়াব লাগে সেই চিঠিখন এই এমডটোৰ ভিতৰত ভৰাই তাত আঠা লগাই দিব আৰু আপুনি ডাকঘৰত গৈ পেলাই কাউণ্টাৰত দিলে এই চিঠিখন আপোনাৰ ৰেজিষ্টাৰ কৰি দিব আৰু ৰেজিষ্টাৰ কৰাৰ আগতে ইয়াতে এটা বাৰক'ড লগাই ল'ব এইটো এটা এনেকুৱা এটা বাৰক'ড থাকিব আৰু সেই বাৰ ক'ডটো লগাৰ পিছত সমুদায় তথ্য মানে কম্পিউটাৰত সোমাই পৰিব আৰু আপুনি উপযুক্ত তাৰ ডাক খৰচ দিয়াৰ পিছত আপোনাক এটা চিয়ানটো পিন্ধিব আৰু তেতিয়া আপোনাৰ এই চিঠিখন ডাকঘৰৰ জৰিয়তে গতি কৰিবলৈ ল'ব দৰ্শকসকল এইবাৰ আহোঁ আমি স্পীড প'ষ্টলৈকে দৰ্শকসকল স্পীড প'ষ্ট কৰিবলৈ স্থিতিখন তেখেতৰ কথা প্ৰথমতে তোক এড্ৰেছ থাকিব তাৰপিছত ফ্ৰমৰ এড্ৰেছ থাকিব কিন্তু ওপৰত আপুনি ৰেজিষ্টাৰ প'ষ্টৰ ঠাইত স্পীড প'ষ্ট বুলি লিখিব লাগিব স্পীড প'ষ্ট ইয়াতে আমি লিখিম স্পীড পষ্ট স্পীড প'ষ্ট ৰেজিষ্টাৰ কৰিলে ৰেজিষ্টাৰ প'ষ্ট লিখিম আৰু যিহেতুকে এতিয়া আমি স্পীড পোষ্টৰ কথা কওঁ কৈ আছোঁ গতিকে এতিয়া আমি স্পীড পোষ্ট বুলি লিখিব লাগিব আৰু স্পীড পোষ্ট বুলি লিখি আপুনি তাত চিঠিখন ভৰাই ঘামটো আঠা লগাব আৰু এই চিঠিখন ডাকঘৰৰ কাউণ্টাৰত দিলে ইয়াতে বাৰ্গড লগাব দৰ্শকসকল এইটো এটা স্পীড পোষ্টৰ বাৰ্গড বাৰ্গতে ই এম এছ বুলি লিখা থাকে বা স্পীড প'ষ্টটো আছে আৰু এইটো এটা সেই বাৰ্গৰ্ডৰ কনচাইনমেণ্ট নাম্বাৰ হয় দৰ্শকসকল এই চিঠিখন ডাকঘৰত তাত ৱেইট কৰিব আৰু ৱেইট কৰাৰ পিছত কি খৰচ পৰিব আপোনাৰ গন্তব্যস্থানলৈকে চিঠিখন পঠিয়াৰ বাবে আপোনালোকক জনাব আৰু সেই নিৰ্ধাৰিত মূল্য আপুনি দিয়াৰ পিছত আপোনাৰ চিঠিখন স্পীড প'ষ্ট কৰা হ'ব আৰু তাৰপিছত আপোনাক তাৰ একনলেজমেণ্ট এটা কনচাইনমেণ্ট নাম্বাৰ এটা দিব আৰু পৰৱৰ্তী দিনত ইয়াৰ গতিবিধি নিৰীক্ষণৰ কাৰণে আপুনি কনচাইনমেণ্ট নাম্বাৰটো লৈ ডিল কৰিব পাৰিব ধৰক এইধৰণে চিঠি অৰ্ডিনেৰী প'ষ্ট ৰেজিষ্টাৰ প'ষ্ট আৰু স্পীড প'ষ্ট কৰি এঠাইৰ পৰা আন ঠাইলৈকে চিঠি পঠিয়াব পাৰি ডাকঘৰৰ জৰিয়তে ধৰক